project task and activities for the project observational project. অদিতি কোৱা কাম হৈছে নাই? এয়া যাবলৈ ওলাইছো আৰু। তুমি অথনিৰ পৰা আহি আছা আৰু কিমান সময় আহি থাকিবা? মই কিবা ইয়াত এনে বহি আছো নেকি? সৌৰভ প্লিজ এক্সকিউজ নিদিবা, কিমান সময় লাগিব ভালকে ক'লে ভাল পাম। আৰু আধা ঘণ্টামান লাগিব। ঠিক আধা ঘণ্টা লাগিবনে? ঠিক আছে দিয়া। মাহী, মোৰ আকৌ দেৰি হোৱা দেখি চিন্তাই লাগিছে। কিয়? মই বোলো স্মৃতাক আগবঢ়াবলৈ গৈ তই আকৌ গুচিয়ে গলি নেকি? কলৈ? ঘৰলৈ। ঘৰলৈ? মই এনেকৈ ঘৰলৈ যাম নেকি? হা, তাৰমানে তই ঘৰলৈ নাযাও? মাহী, তোমাক কোনে ক'লে মই ঘৰলৈ নাযাওঁ বুলি? মই ঘৰলৈ যাম। কি উল্টা পুল্টা কথাবোৰ কৈ থাক! অলপ আগতে তয়ে কলি দেখোন তই বোলে ঘৰলৈ নাযাওঁ, আৰু এতিয়া কৈছ তই ঘৰলৈ যাওঁ? এতিয়া মোক কথাৰে বান্ধিবলৈ আহিছা? মই তোক কথাৰে বান্ধিলোঁ নেকি? কথাৰেও যে মানুহক বান্ধিব পাৰি এই প্ৰথম গম পালোঁ দেই। মাহী, টেঙৰ আমি নেদেখুৱাবা দেই। মই আজি ঘৰলৈ যাম বুলি কৈছোঁ মানে যামেই। মোহাই যদি থ'ব নোৱাৰে মই দিতিবাক মাতি দিম। বেগ চেগবিলাক আছে, দিগদাৰ হোৱাৰ কাৰণেহে মোহাক কৈছিলোঁ। অ', আজি তাৰমানে সীতাই বনবাসৰ পৰা অযোধ্যালৈ যাবই। অবভিয়াছলি মাই চুইট মাহী। গাৰ্গী, লাষ্ট 3 ইয়াৰ্ছ আমাৰ কোম্পানী এণ্ডৰ্ছমেণ্ট লিষ্টখন দিয়াচোন। অঁ দিছোঁ ৰ'বা, এইখন লোৱা। থেংক ইউ। ৱেলকাম। আচ্ছা শুনাচোন, হা, আজি অফিচটো কি হ'লো? কোনেও কাৰো মুখলৈ চাবলৈও সময় নাই যে। মই একো নকওঁ পাই, মই কথা ক'লেচোন মানুহে বেয়া পায়। মানুহ মানে তুমি মোকো মিন কৰিছা নেকি? মই কথা ক'লে তুমিও বেয়া পোৱা নেকি? নাপাওঁ। তেনেহ'লে মই তোমাৰ কথা কোৱা নাই। থেংক গড, মই আকৌ ভয়ে খাই গৈছোঁ। ভয় খাব নালাগে। আহি পালা? পাওঁতে পালোঁ, বাকী কাম বা কি হয় এতিয়া? আহি পালা যেতিয়া হৈ যাব। বেচেৰাটোৰ আজি বৰ কষ্ট হ'ল যেন পাইছোঁ। থেংক ইউ গাৰ্গী, তোমাৰ কথাই মোৰ কষ্টখিনি মুহূৰ্ততে নাইকিয়া কৰি পেলালো। কিয়? কিয় কিয় মানে? কোনোবাই যে অন্তত মোৰ কষ্টখিনি বুজি পাইছে। আহোঁ। তুমি আহিলা ন? মই তোমাৰ চাকৰিটো খাবলৈ অহা নাই দিয়া। সুজাতা, আজি নাৰ্ছগৰাকীৰ হাজবেণ্ডে মোলৈ ফোন কৰিছিল। কি? কিয়? অদিতিৰ মাকে বোলে অদিতিক দিবলৈ কিছুমান বস্তু তেওঁৰ ঠাইত থৈ গৈছিল। কি বস্তু? নাজানো। তেখেতে কোৱা নাই নেকি? তেখেতেও নাজানে। নাৰ্ছগৰাকী জীয়াই থকা হ'লে বেলেগ কথা আছিল, এতিয়া যিহেতু তেখেত নাই সেয়েহে বস্তুবিলাক মানুহজনে নিজৰ লগত ৰাখিবলৈ ভাল পোৱা। আৰু শেষৰবাৰ নাৰ্ছগৰাকীয়ে মোক লগ ধৰিবলৈ আহোঁতে ঠিক তেনেকুৱা কথাই ক'ব বিচাৰিছিল বুলি মোৰ ভাৱ হয়। তুমি কি ক'লা? কি ক'ম, কথা দিবলৈ কৈছোঁ। কি? ইয়াত কোনো কিছু নাই। ভগৱানৰ ইচ্ছাকটো আৰু বাধা দিব নোৱাৰি, গতিকে ভগৱানে যি ধৰণে বিচাৰে
সেই ধরনের হয়ে যাব বাস। এতিয়া রক্ষা কানু, অ কানু, তো বোলো কত আছ? কফি একাপকে খুয়া, গোটেই দিনটো ঠাণ্ডা পানী গিলাচো খাবলৈ সময় নাপালো। কানু, অ কানু, ঐ নুঠ নেকি? পৰীক্ষা শেষ হ'ল বুলি মানুহে এনেকৈ শুই থাকে নেকি? উঠ, উঠিনো কি কৰিম? একো কৰিব নালাগে, এনেই উঠ। মই ইমান দিনৰ মূৰত ঘৰত আহিছো শুব দে। মাহীৰ ঘৰত শুই পোৱা নাছিলি? শুইছিলো, কিন্তু ঘৰত শোৱা আমেজেই বেলেগ। শুব দেচোন। তাৰমানে তই মাহীৰ বদনাম গাইছ? কিনো কথাবোৰ যে কৈ আছ নহয় তই। উঠ মা, শুব দে। উঠ, কিনো কথাবোৰ বকি থাক তই ৰাতিপুৱা ৰাতিপুৱা। মানে তোৰ মোৰ ওপৰতো খং উঠেনে? অ, তোৰ ওপৰত মোৰ এনেও খং উঠি আছে। কিয়? নিজে ভাবি চাচোন তই। আজিকালি মোৰ ভাবি চাবি থাকিবলৈ ব্ৰেইনটোৱে কাম নকৰা হৈছে। ভাবি থাকিবলৈ নাই দেই, কিয় খং উঠিছে ক। তই মোৰ ওচৰলৈ এদিনো নগলি, আৰু মই ফোন নকৰাৰ কাৰণে তয়ো এটা ফোন কৰা নাই মোক। মই যে মাহীহঁতৰ গত কিমান লাজ পাইছোঁ তই জাননে? সেইটো আৰু কিবা লাজ পাবলগীয়া কথা নেকি? কিয় লাজ পাবলগীয়া কথা নহয় নেকি? মহাই মোক সদায় অফিচৰ পৰা আহি সোধে যে দিতি আহিছে নেকি, আৰু মই যেতিয়া কওঁ নাই অহা বুলি মোক কিমান জোকাই জাননে? গম পাইছোঁ দে, তই আজিকালি বহুত চেঞ্জ হৈ গৈছ। মই কিয় চেঞ্জ হ'ম বাৰু? কাৰণটো ধেৰ আছে। ক'লে তই বেয়া পোৱাৰ কাৰণেহে নকওঁ তোক, আৰু নিজৰ হ'লেওতো চব কথা ক'ব নোৱাৰি। ক ক, সকলোৱে জনা সঁচা কথা এটা ক'লে মই কিয় বেয়া পাম? তাৰমানে কথাটো সঁচা? মই মাহীহঁতে কথা পাতি থকা শুনি সন্দেহ কৰিহে তোক কথাটো কৈছোঁ। দিতিবা, তই সেইকাৰণে আজিকালি মোক এৰি দিব পৰা হৈছ ন? ইমান চেলফিছ হৈ গ'লি তই। মোক চেলফিছ বুলি কৈছ তই? অ, নহ'লে কি বুলি ক'ম? তই আদিত্য ছাৰক পোৱাৰ লগে লগে আমাৰ চবকে পাহৰি গৈছ। তই চেলফিছ নহয় কি হা? আকৌ তাই হাঁহি এটা মাৰি দেখুৱাব নালাগে দেই দিতিবা। এনেকুৱা হাঁহি দেখিলে মোৰ খংহে উঠে। তোৰ আৰু কি কি কথাৰ খং উঠে কচোন? সব কথাতে উঠে। তেনেহলে তই আজি শুয়ে। মা, মোৰ ওপৰত মা, এৰি দে দিদিবা, এৰি দে মা, তোকো মই আজি দিদিবা ৰ। এই মানুহবিলাকৰ পৰা আৰু উপায় নোহোৱা হৈছে। ভাল কিবা এটা হ'লেতো গমেই নাপায়, কিন্তু বেয়া কিবা এটা হ'লে কি নাচাবা? সোধাকে সুধি থাকিব, কোৱাকে কৈয়ে থাকিব। ৰাতিপুৱাইনো কোনে খং উঠালে? হেৰা, সবেই তোমাৰ কাৰণে হৈছে বুজিছা? সেইটো আৰু নতুন কথা নে কিবা? যিমানবোৰ বেয়া হয় সব মোৰ কাৰণেই হয়। হেৰা, বেয়া পালে নহয় নহয়, সঁচা কথাটোহে কৈছো। ক'তনো বেয়া পাইছো? হেৰা, এইবোৰ কথা আৰু নাপাতিলে নহয়নে? ক'ৰবাৰ খং ক'ৰবাত উঠিব বুজিছা? চাহ কাপ দিয়া। নি আছো ৰবা। ৰাতি পুৱাই পুৱাই কোনেনো খং উঠালে জানো? কলিতা, কলিতাই ৰাতিপুৱাই ফোন কৰি মোৰ মূৰটো গৰম কৰিছে। তেনেহ'লে মোৰ কাৰণে হোৱা বুলি কিয় কৈছা? কলিতাৰ লগত মই কথাই পাতোঁ নে ফোনেই কৰোঁ? যিয়ে নহওক, এই সকলোবোৰ তোমাৰ কথা পতাৰ কাৰণে হৈছে। কি? অঁ, বিয়নি মেলৰ প্ৰভাৱ। মইনো কাৰ লগত বিয়নি মেল মাৰোঁ? হেৰা, সঁচা কথাটো ক'লে কিয় বেয়া পোৱা হা? সঁচাটো স্বীকাৰ কৰিবলৈ টান পাওঁ মই। হেৰা, গেট মাৰিবলৈ গ'লেও মানুহ ৰখাই কথা পাতিবা, ফোনত কথা পাতিবা। মানুহৰ ঘৰলৈ গ'লে বা আহিলেতো কথাই নাই। দুটামান ভাল ভাল কথা ক'লে পেটত যিমান আছে ওলাই যায় নহয়। মইনো কাক কি ক'লো? কাক কেতিয়া কি কৈ ফুৰিছা সেইখন লিষ্ট মই তোমাক দিব নোৱাৰোঁ, কিন্তু কথাবোৰ যে তোমাৰ পৰাই ওলাইছে সেইটো সঁচা কথা। তুমিয়ে কোৱাচোন, মইতো কলিতাক আমাৰ অদিতিয়ে তাইৰ বছৰ লগত প্ৰেমত পৰিছে, বছৰ আইতাকে তাইক পচন্দ কৰিছে, আমাৰ ঘৰলৈ আহোঁ আহোঁ ফুৰি আছে, এইবোৰ কথাটো কোৱা নাছিল। কিন্তু সেই কলিতাই এইবোৰ কথা কেনেকৈ জানিলে? কেনেকৈ বা জানিলে? কলিতানীক লগ নোপোৱাও দেখোন মোৰ বহুত দিন হ'ল। বহুত দিন হ'ল? সেইদিনা যে গেটৰ ওচৰত এক ঘণ্টামান কথা পাতিছিলা, মনত পেলোৱাচোন কাৰ লগত কথা পাতিছিলা? অ'
সেইদিনা অঁ লগ পাইছিলোঁ পাইছিলোঁ হয় হয় আৰু সেইদিনাই চাগে তুমি একেবাৰে অন্তৰ খুলি কথাবিলাক কৈ দিলা তাৰপিছত গৈ কলিতানীয়ে কলিতাক ক'লে আৰু আজি কলিতাই ফোনত মোক প্ৰশ্নৰ ওপৰি প্ৰশ্ন আমি এইবোৰ কথাটো পতা নাছিলোঁ হেৰা তোমালোক দুজনীয়ে লগ পালে কি ধৰণৰ কথা পাতা মোৰ চব জনা আছে বুজিছা আরে মোর ছোৱালীর বিয়া পাতু নেপাতু সে মূর কথা অন্য তাত মূর সোমাবলে কি তো হল মই যেতিয়া আনের কথা খুচরি নুফুরো মূর কথাও আনে খুচরি ফুরলে মই ভাল নাপাও ছোৱালীর বিয়ার বয়স হলে মানুহে এইবোর কথা খুঁধিব আর মই কথাবোর পোনে পোনে খুঁধিলে বেয়া নাপাও কিন্তু বিয়াখন কিয় লেট হল ভিতর কিবা কথা আছে নেকি এইবোর কথা খুঁধিলে মোর খং উঠে আর মোর আটাইতকৈ বেশি খং কিয় উঠিছে জানা মানুহজনে কথা কওঁতে দত্তদাৰ ল'ৰাটোৰ বিয়াৰ লগত কম্পেয়াৰ কৰি কৰি কৈ আছে মানুহবোৰে কটাঘাত চেঙাতেল ঢালি কি ভাল পায় বাৰু মই গম নাপাওঁ তোমাক চাহ আৰু অকণমান দিম নেকি নাই নালাগে অদিতি হেল্ল' অদিতি তুমি ব্যস্ত হৈ আছিলা নেকি ব্ৰেকফাষ্ট কৰি আছিলোঁ আপুনি কৰিলে জাষ্ট আজিতো চাগে দিনত কাম নাই চেমিনাৰহে নাই কিন্তু অফিচটো যাবই লাগিব তুমিতো অফিচ যাবা যাম তুমি অফিচত কোনো অসুবিধা পোৱা নাইতো অসুবিধা মানে আপোনালোক দুইজনে নাই যে অকণমানতো অসুবিধা হৈছে আজি মিষ্টাৰ জগন্নাথ যাব চাগে তেওঁৰ কিবা প্ৰব্লেম হৈছে নেকি নাইতো কিয় কালি তেওঁতো ৰাতিপুৱাই আহি পালেহি মই দুবাৰ ফোনো কৰিছিলোঁ অফিচলৈও নাহিল ফোন কৰিম বুলিও নকৰিলে হয় নেকি তেওঁৰ যদি কিবা প্ৰব্লেম হৈও আছে মই কিন্তু একো গম পোৱা নাই ঠিক আছে মই তেওঁক সুধি ল'ম বাৰু আৰু মোমাই তোমাক কল কৰিছিলে নেকি কৰিছিল কি ক'লে তেনেকৈ বিশেষ একো কোৱা নাই মোক এবাৰ যাবলৈহে কৈছিল চ' তুমি ক'লানে তালৈ যোৱা মানে এইবোৰ কথাই পাতা সেইবোৰ কথা পাতি থাকিবলৈ মোৰ মন যোৱা নাই অদিতি তোমাক মোমাই চাগে এইবোৰ কথা পাতিবলৈ নামাতিবওতো পাৰে মইনো আৰু কি কথা পাতিম মোৰ আজিকালি কেনেকুৱা লাগে জানে মোৰ চিনাকি মানুহবিলাকে যেন মোক পুতৰ চকুৰে চায় মোৰ দুৰ্বল অৱস্থাটো দেখি সকলোৱে মোৰ প্ৰতি সহানুভূতি দেখুৱায় ৰাতিটোৰ ভিতৰতে মই নিজৰ ওচৰতে নিজেই অচিনাকি হৈ গ'লো মইতো অদিতি মই এটা কথা বুজি নাপাওঁ তুমি এইবোৰ কথা লাইটলি কিয় ল'ব নোৱাৰা এইটো ঘটনা অকল তোমাৰ ক্ষেত্ৰততো ঘটা নাই পৃথিৱীত কিমান ডাঙৰ ডাঙৰ ঘটনা ঘটে আৰু এইবোৰ কথা যোনে আটাইতকৈ বেছি ভাবিব লাগে সেইজন মানুহে দেখোন এইবোৰ কথা ভবাই নাই কোনে মই চোৱা দিদি মই তোমাক ভাল পাওঁ আৰু মই তোমাৰ লগত সংসাৰ কৰিম মইতো কাৰোৰে কথাত গুৰুত্ব দিয়া নাই মানে কোনে কৈছে অঁ কয় কেতিয়াবা চ' হোৱাটছ দ্য বিগ ডিল কি কৈছে কি ক'ব আৰু এডপ্টে ছোৱালী এজনীৰ লগত কিয় সংসাৰ কৰিব লাগে তাৰ বেকগ্ৰাউণ্ড বা কি এইবোৰেই আৰু হ'ব দিয়ক মোৰ এতিয়া এইবোৰ কথা পাতি থাকিবলৈ মন যোৱা নাই ৰাখক অদিতি হেল্ল' হেল্ল' ডাঙৰ কৰি কিয় পেলাইছা ধৰি লোৱা এই দুজনে তোমাৰ আচল মা দেউতা ধৰিহে ল'ব পাৰি সঁচাটো নহয় তুমি এনেকুৱা নক'বা মাজনী তেওঁলোকে শুনিলে বৰ বেয়া পাব তোমাৰ মাৰ কথাবোৰ জনাৰ পিছত কিমান দুখ কৰি আছে তুমিতো সেইটো নাজানা তোমাৰ দেউতাই যে কি কাম কৰিলে এইবোৰ কথা লুকাব খুজিছিলে লুকাই থ'ব লাগিছিলে ইমান দিনে কোনো নজনাকৈ আছিলে যেতিয়া নজনাকৈ থাকিলেহেঁতেন